I love you. তোমালোকে যদি এডিটিং কৰিব নাজানা আৰু বিচাৰা যে প্ৰ লেভেলৰ নহয় গড লেভেলৰ এডিটিং কৰিবলৈ দেন এই ভিডিঅটো চোৱা। প্ৰথমতে মই ভাবিছিলো ন ই হাগি বলৰ মাৰিছে, তাৰপিছতে গম পালো এইটো আকৌ ইডিটিং। একদম সঁচাকে কৈছো ইডিটিঙৰ মজা এডিটিং ভাই, নাইচ ট্ৰাই, কিন্তু প্লিজ ড'ন্ট ট্ৰাই এগেইন। আৰু ভিডিঅ' আপলোড কৰিবলৈ ন মই মানা কৰা নাই, কিন্তু ভিডিঅ'টো আপলোড কৰাৰ আগত প্লিজ ডাটাটো অফ কৰি ল'বি। বৰষুণ দিলে লাগে ছাতি আৰু খুৰীয়ে বোলে শুবই নোৱাৰে আকৌ ৰাতি। কিয় পা দাদা, কিয় মানে দেখা নাই কি লিখা আছে? শুনিছ নাই কি বুলি কৈছে? শুনিছো দাদা, পাখৰি একেলে ব্লাউজটোকে পিন্ধিবলৈ পাহৰিলে আৰু লাজৰ কথা কয়। ঐ লাহে লাহে ক, শুনি পালে কথাটো বেয়া হ'ব পাছত। এই হ'লে হ'ব, মই এগেলা আপোনাৰ নিচিনা ভয় খাই নাথাকো নহয়। অঁ তাইক মই গাই গৰু পুহিবা, গৰুজনীয়ে দিব আকৌ গাখীৰ। আৰু এনেকৈ যদি আপুনি ৰিলছত ভিডিঅ' বনাই থাকে তেতিয়াহ'লে মৰম ভাল পোৱা কথা নাজানো, কিন্তু কাষ্টমাৰকো এনিটাইম লাগি থাকিব ভিৰ। ইমান যিমান নেকি বেগেনা কৈ এবাৰ আহিছো বেয়া কথা কবলে, চাৰিডাল বাল দুইটাই ধৰি মাৰিবলে ভাল। মানুহে এনে নকয়, ইজ জাষ্ট এ নম্বৰ, লাগিলে সেইটো বেয়াই হওক লাগিলে সেইটো ভালেই হওক। আৰু যিটোহে মোচন দিছে, যোৱা ৰাতি চাগে খেলখন ন এইটো মোচনতে হৈছে। এই ছটা বৰ পিঠা মাজতে ফুটা গোটা, বেলেগ বুলি নেভাবিব দেই, কোখন ঐ কোখন কোৱ নালটো। আৰু সেই নালটোৱে ন মাথাতে মৰিয়াই লওক, যি কি নহ'লেও অলপ জ্ঞান আহেই বা। যোনে পোহৰ দিয়ে ৰাতি, দেখাত লাগে আপোনাক বনৰীয়া হাতী। আৰু নাই যদি আপোনাৰ একো বেলেগ কাম এনেকুৱা বুঢ়ী দেহত ন, এইবোৰ কৰাতকে লওক আপুনি কেলা হৰি নাম। ভিডিঅ'টোত লিখা আছে মোক কোনে বিয়া পাতিবা কমেণ্ট কৰা, কিন্তু মোৰ মাক আকৌ বোৱাৰীহে লাগে, 50 টকা দিয়া বিধ নহয়। দাদা আপুনি ইমান বেয়াকৈ কৈছে যে ছোৱালীজনীক, তাকেহে 50 টকা বেছি হ'ল, 20 টকাহে চেহেৰা ইয়াৰ। ইনষ্টাগ্ৰাম ৰিলছত ধুনীয়া ছোৱালী দেখি চিধা পতাবলৈ নিবিচাৰিবা, কাৰণ ফিল্টাৰত খাই যাব পৰা ধোকা। আৰু এনেকুৱা ঘূণে ধৰাজনীক বিয়া পতাতকৈ মই কৈছো কুকুৰ এটাকে পুহি ল'বা। আৰে সৰুতে কিবা কিবি কৰোঁতে মানসিক সন্তুলনটো হিলিলে নে তই জন্মৰ পৰা এনেকুৱা? আৰে গানটোত কৈছে ন টপিলা ডাঙৰ কৰিবলৈ, পকৰ নহয়। জানো গেলা পিছফালে কি ভৰাই লৈছে এই নাতে হৰিজনীয়ে জানে আৰু। বিহু গানত এনেকুৱা ভিডিঅ' বনাই বিহুটো কৰিলি বদনাম, আৰু বিহুতে দিয়ে পেণ্ডেল, আৰু এনেকুৱা বনক এইটো কয় হাফ মেণ্টেল।
মেঘালী তাৰ চুলি ৰাস্তাত বহুত ধূলি আৰু ঘৰত চাগে কোনো কোৱাই নাই হৈ এজনী যে ভুলতে জন্ম হোৱা বুলি আৰে বাপৰে ভূমিকম্প দেখোন কত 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 দাদা কত কত ভূমিকম্প হৈছে আৰে আৰে ভয় খাব নালাগে এইজনী পকৰত ভূমিকম্প দাদা সেইটোক ভূমিকম্প বুলি নকয় নহয় সেইটোক খজুৱত আজি হঠাতে মই কমেণ্টবোৰ চেক কৰি আছিলোঁ চ' বহুত পুৰণা ভিডিঅ' এটাত মই কমেণ্ট এটা পালোঁ আপুনি কি লিপষ্টিক ইউজ কৰে চ' মোৰ পাৰ্চনেল ফেভৰেট ব্ৰেণ্ড ৱেটলেছ ইটছ দি মেট লিপষ্টিক হয় মেট গোটেইকেইটা লিপষ্টিকে মোৰ ভাল লাগে চ' বেছিভাগ মই এইটো লিপষ্টিক ইউজ কৰোঁ অ' তই ছোৱালী বস্তু চব ইউজ কৰে যদি তেতিয়াহ'লে সেইটো ইউজ কৰ নাই যোনটো মাহেকত দৰকাৰ হয় কি কৰে আৰু যদি তোমালোকে বি টি এছৰ ফেন হয় তেতিয়াহ'লে এইটোৱেতো হ'ল মিছ'ৰ পৰা অৰ্ডাৰ কৰি অনা বি টি এছ ঐ শুনচোন কথা এটা আছে এইফিলা এ আৰু শুনা না এইফিলা এইফিলে আনা তোকে কৈছোঁ মই তোক ভাল পাওঁ আই লাভ ইউ তোৰ নিচিনাজনীক ভাল পোৱাতকৈ মই একেলা ঘৰত ছাগলী পুহিম অ' মই আকৌ পাহৰিছিলোৱে ছাগলী মাতটো আৰু তোৰ মাতটোৰ মাজত একো পাৰ্থক্যই নাই এইজনীয়ে হ'ল একমাত্ৰ ইনফ্লুৱেঞ্চাৰ যোনে নেকি এইটো শিকায় যে জীৱনত কি কৰিব নালাগে নিজকে দেখায় এতিয়া এজনীক ইমানকৈ ট্ৰল নকৰোঁ কাৰণ এজনী আজিকালি ছোৱালী হয় আৰু আজিকালি ছোৱালীবোৰক বোলে উঠিবলৈ কাৰো দৰকাৰে নাই বিশেষকৈ ইয়াক ইয়াক কাৰো দৰকাৰ নাই ইয়াক কাকোৱে নেলাগে টেলেণ্টো নেলাগে উফ এইজনীক দেখাৰ পিছত যে মই কেইবাৰ গ'লো ক'লে দাদা ক'লে নহয় গৈছিলে গৈছিলোঁ আৰু ক'বালে কেলে লাগেনো তোক ইমানকে তোমালোকেতো জানা নহয় তো বন্ধুসকল হ'ব আজিৰ কাৰণে ইমানেই যদিহে তোমালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবা আৰু যদি চেনেলটোলৈ নতুন দেন চেনেলটো কৰি ল'ব ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিবা আৰু যদি বেছি ভাল লাগিলে দেন শ্বেয়াৰ কৰি দিবা বন্ধুৰ সৈতে তো অন্য এটা ভিডিঅ' দিয়া প্ৰতিশ্ৰুতিৰে আজিলৈ ৰ'লোঁ বাই ষ্টে টিউন লাভ ইউ অল কিপ স্মাইলিং